49. এঘৰ মানুহৰ দুটা মেকুৰী আছিলে। এটাৰ নাম ভিকু আৰু আনটোৰ নাম হ'ল মিকু। এদিন সিহঁতে গৃহস্থৰ ঘৰৰ পৰা এটা পিঠা চুৰি কৰি আনিল। এতিয়া মেকুৰী হ'ল দুটা, পিঠা হ'ল এক। মিকু লৈ দুইটাৰ মাজতে কাজিয়া লাগিল। মিকুৱে কয়, পিঠাটো মই ভাগ কৰিম। মিকুৱে কয়, মই ভাগ কৰিম। মিকুৱে ক'লে, পিঠাটো সমানে মই ভাগ কৰিলোঁ। মই সিহঁতি যে বুটৰি পিঠাটো আনিছিলোঁ। মিকুৱে ক'লে, নহ'ব, পিঠাটো মই ভগাম, কাৰণ গৃহস্থ মইহে চাই আছিলোঁ, তুমি পিঠা বহে আনিছিলা। শিকুৱে ক'লে, তুমি যে তেনেকৈ কৈছা, তুমি ভাগ কৰোঁতে যদি মোক কমাই দিয়া তেতিয়া কি হ'ব? শিকুৱে ক'লে, কিয়, পিঠাটো মইতো কৈছোঁৱেই সমানে ভাগ কৰি দিম বুলি। দুইটাৰে মাজত এনেদৰে কাজিয়া, টনা আজোৰা কোৰ কাজিয়া লাগি আছে। সিহঁতৰ আকৌ কথা বতৰা এটা বান্দৰে গছৰ ওপৰত পৰা শুনি আছিল। সি ভাবিছিল, পিঠাটো কিবা কাৰণে মই খাব পৰা হ'লে, বহুত দিন হ'ল মই পিঠা খাবলৈ পোৱাই নাই। কাৰোবাৰ ঘৰত যদি সোমাওঁ তেতিয়াহ'লে মানুহবিলাকে মোক লাঠি টাঙোন লৈ খেদা লয়। কি কৰা যায় এতিয়া? পিঠাটো আজি মই যিকোনো উপায়েৰে খাবই লাগিব। সি গছৰ ওপৰৰ পৰা একেজাপে নামি মেকুৰীকেইটাৰ ওচৰলৈ গ'ল আৰু বান্দৰটোৱে ক'লে, হেৰা মেকুৰী ভণ্টি হয়, তোমালোকৰ কথা বতৰা মই গছৰ ওপৰৰ পৰা শুনি অহা আছিলোঁ। পিঠাটোকে লৈ তোমালোকে কিয় কাজিয়া কৰিছা? সামান্য পিঠা এটা তোমালোকে ভাগ কৰি খাব পৰা নাই। ৰ'বা, মই তোমালোকক পিঠাকেইটা এতিয়া ভাগ কৰি দিওঁ, হ'বনে? হ'ব হ'ব হ'ব, তুমি তেতিয়াহ'লে আমাক পিঠা ৰোগটো সমানে ভাগ কৰি দিয়া, যাতে কোনোজনী মেকুৰীৰ ভাগতে বেছি কৰি নাযায়। ঠিক আছে, চিন্তাই নকৰিবা, মই তোমালোকক এনেকৈ সমানে ভাগ কৰি দিম যে কোনেও অকণমানো বেছি, কোনেও অকণমানো কম নহয়। এইবুলি বান্দৰে ক'লে, তোমালোক ৰ'বা, মই তৰ্জুখন লৈ আহোঁগৈ দেই। বান্দৰ দৌৰ মাৰি গৈ পেলাই গছৰ ওপৰৰ পৰা তৰ্জুখন লৈ আহিলগৈ। দৌৰা দৌৰি গৈ তৰ্জুখন আনি বান্দৰটোৱে পিঠা জোখাত লাগিল। মেকুৰীকেইটাই দুফালে দুইটাই বহি চাই আছে পিঠাটো বান্দৰে কেনেকৈ ভাগ কৰে। বান্দৰে পিঠাটো সমানে দুফাল কৰিলে, কৰি তৰ্জুখনৰ এটা ছাইডে এফাল আৰু এটা ছাইডে এফাল ধৰি জোখাত লাগিল। জুখিছে যে এফালে পিঠা অকণমান ডাঙৰ হৈছে। হেৰা মেকুৰী ভণ্টি, ৰ'বা দেই, এফালে অকণ বেছি হৈছে যে মই অকণমান খাই দিওঁ, তোমালোকক তেতিয়া সমানে সমানে হ'ব। এইবুলি বান্দৰে আকৌ তৰ্জুখন দাঙি ধৰিলে। এইবাৰ আকৌ সিফালে পিঠাখন বেছি হ'ল। ৰ'বা দেই মেকুৰী ভণ্টি, এইবাৰ কৈ ইফালে বেছি হৈছে, তোমালোকক মই সমানে সমানে ভাগ কৰি দিলেইতো হ'ল। চাবা দেই, এতিয়া মই আকৌ পিঠাকেইটা জুখি চাম। এইবুলি বান্দৰে পিঠা এবাৰ ইফালে এবাৰ সিফালে কৰি একামোৰ একামোৰ কৈ খাওঁতে পিঠাটো প্ৰায় শেষেই হ'ল। সিফালে খাই সিফালে খাই শেষ কৰি থাকোঁতে মেকুৰীকেইটাই বান্দৰৰ বুদ্ধি বুজি পালে। আই মেকুৰীয়ে বান্দৰক ক'লে, হেৰ দুষ্ট বান্দৰ, তোৰ বুদ্ধি আমি বুজি পাইছোঁ, তই বুদ্ধি কৰি আমাৰ পিঠাটো খাই পেলাই ফুদাই তেনেকে বান্দৰে তৰ্জুখন পেলাই থৈ গছৰ ওপৰত হাঁহি হাঁহি বান্দৰে ক'লে, ঐ
তহতে মোক কি কৰিবি মই আজিৰ পৰা এইফালে নামোৱে তহতে মোক দেখাই নাপাবি এই বুলি কৈ বান্দৰ পৰা পত্ৰ নিলে মেকুৰীকেইটাই নিজৰ ভুল বুজি পালে আৰু সিহঁতে ক'লে আজিৰ পৰা আৰু কিবা বস্তু পালে আমি সমানে দুইটাই ভগা খাম দেই নিজৰ মূৰ্খামিৰ কাৰণে পিঠাটো আজি হেৰুৱাব লগা হ'ল আজিৰ পৰা আৰু কাজিয়া নকৰোঁ দুইটাই মিলিজুলি থাকিম দেই এতিয়া মাইনাঙৰ পৰা তোমালোকে কি বুজি পালা বাৰু যে আমি কাজিয়া নকৰাকৈ থাক কৰি খাব লাগে ঠিকেই আছে